Who is Bhupen Bora and who is Jitendra Singh? They are nowhere. Who is Bhupen Bora? Who is Jitendra Singh? Mitrata thik koriba Dilliye. Badruddin Azmalar bisphuran. Who is Bhupen Bora and who is Jitendra Singh? They are nowhere. Ei hokol politician nohoy, only paisar putla loi Congress Party bikri kori ase. Dhuburiit সংবাদমেল সম্বোধন কৰি কংগ্ৰেছৰে মিত্ৰতা সন্দৰ্ভত তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে বদৰুদ্দিন আজমলে। আজমলৰ স্পষ্ট মত ইউপিৰ অংশীদাৰ এআইইউডিএফ। মল্লিকাৰ্জুন খাৰ্গেৰ পৰা আজমলে লাভ কৰিছে তিনিখনকৈ পত্ৰ। ইউপিৰ বৈঠকত অংশগ্ৰহণ কৰিবলৈ আমন্ত্ৰণ জনাইছিল খাৰ্গে। ভূপেন বৰা জিতেন্দ্ৰ সিঙৰ মন্তব্য কোনো গুৰুত্ব নাই। যে যোৱাবাৰ আমাৰ পাৰ্লিমেণ্ট হৈছে সেশন। এই পার্লামেন্টত 3 দিন খার্গেজির অফিসের পৰা রিটার্ন ইনভিটেশন আইছে আমার কারণে কেন মই ইউপিএ আগৰ পৰা আছো। এই জিতেন্দ্ৰ সিং যাবে আগে কৈছিল তেখেতক ইউপিএৰ পৰা আউট করে দিও। যদি আউট করার 1 মাহ পিছত আমার পার্লামেন্টৰ সেশন হইছে তাত 3 বাৰ ইন রিটার্ন মোক মাতিছে। মই 2 বাৰ গৈছো, এটেন্ডেন্স আছে, ফটো আছে। তার পিছত তৃতীয়বার মই যাব পাৰা নাই। ম্যাডামে ধর্ণা দিছে, আমি গৈছো। All opposition party आईसे, जिमान यूपी ते आसे, आमी तात आसु, और हमार decision तो center लो लगत होगा, ये कांग्रेसी यार, ये सब और लगता हमारे कोनो decision। भूपेन बड़ा और जितेंद्र सिंह और विरुद्ध गुरुतर अभियोग बदरुद्दीन आजमलर। भूपेन जितेंद्र सिंह राजनीतिक নহয়, ধনৰ টোপোলাৰ বাবে ৰাজনীতি কৰে দুয়োজনে। সিএমৰ পৰা ধনৰ টোপোলা পাই ভূপেন বৰা আৰু জিতেন্দ্ৰ সিংহে। তো বাৰ-বাৰ কৈছো মই মিডিয়াৰ সন্মুখত, এই হকল জিমান জিতেন্দ্ৰ সিংৰ মিলাই কংগ্রেসের পুরো পার্টি হেমন্ত বিশ্ব শর্মার জেবত আছে, পেইড সার্ভেন্ট হিসাবে কাম কৰি আছে। ৰাতি সকলে গৈ 12টাৰ পিছত নিজৰ নিজৰ পেকেট লৈ আহে আৰু এটোৰ ওপৰত কাম কৰি থাকে। এজেন্ডা 1 নম্বৰ এজেন্ডা, এটাই এজেন্ডা আছে। বদৰুদ্দিন আজমলৰ মন্তব্যত এটা কথা স্পষ্ট হৈছে, 2024 ৰ লোকসভা নিৰ্বাচনত কংগ্ৰেছৰে মিত্ৰতা বিচাৰে এআইইউডিএফে। সেয়ে এদিন পূৰ্বে পানীৰ বটলত ফু মৰাৰ দৰে ফু মাৰি মিত্ৰতাৰ পথ প্ৰশস্ত কৰিব বুলি মন্তব্য কৰিছিল আজমলে। কংগ্ৰেছৰ বিধায়ক আব্দুল ৰছিদ মণ্ডলৰ মতে বিজেপিৰ কাৰখানাত প্ৰস্তুত হোৱা সংলাপ মাতে আজমলে। সেয়ে মিত্ৰতাৰ বাবে আজমলে ফু মাৰি লাভ নাই। তেখেতে ফু মাৰক না, বাধাটো দিয়া নাই। ফু মাৰক না, কিমান ফু মাৰিব পাৰে, মাৰক, মিত্ৰতা নহয়। বিজেপি বিধায়ক দিগন্ত কলিতাই কংগ্ৰেছ এআইইউডিএফৰ মিত্ৰতা প্ৰসংগত কৰিছে মন্তব্য। দিগন্ত কলিতাৰ মতে আজমলৰ মন্তব্যই ইংগিত দিছে যে অনাগত দিনত কংগ্ৰেছ আৰু এআইইউডিএফৰ মিত্ৰতা প্ৰায় নিশ্চিত। বদৰুদ্দিন আজমল ডাঙৰীয়া যি ধৰণে তেওঁ কথাখিনি কৈছে তাৰ পৰা এইটো প্ৰমাণ হৈছে যে এই মিত্ৰতাই, ভূপেন বৰাই এই মিত্ৰতাত হেঙাৰ হ'ব নোৱাৰে। বৰঞ্চ বদৰুদ্দিন আজমলৰ ব্যক্তিয়ে সোনিয়া গান্ধী ডাঙৰীয়ানীৰ লগত লগ হৈ এই মিত্ৰতাটো ইতিমধ্যে তেওঁলোকে কৰি থৈছে। আজমলৰ বাবে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এই বিষয়টো অধিক গুৰুত্বপূৰ্ণ। আজমল এই বিষয়ক লৈ সাংঘাতিক সিৰিয়াছ, ইমান সিৰিয়াছ যে সংবাদমেলৰ মাজতে এজন সমৰ্থকে এটা ফাইলত কিছু আবেদন তুলি দিছিল আজমলৰ হাতত। তাতে খং উঠিল আজমলৰ। তাৰ পিছৰ দৃশ্য এয়া। আমাৰ এমএলএ সাহেব আছে, তেখেত ক'ব কি হৈছে, ধুবুৰীৰ পৰা চাহানুৰ ইছলামৰ সহযোগত ব্যুৰ' ৰিপৰ্ট DY365।